এদিনাখন পখুৰাজ সিংহই হাবিখনৰ কাষৰ পাহাৰৰ নামনিতে খন্তেক জিৰাই লওঁ বুলি টোপনি গৈছিল। তেনেতে এটা খটাসুৰ নিগনি ইফালে সিফালে জঁপিয়াই জঁপিয়াই ঘূৰি ফুৰি সিংহৰ গাতে উঠিলগৈ। সিংহৰ গাৰ ওপৰেদি আহি মুখৰ আগতে পৰিলহি আৰু সিংহৰ নখবোৰ খুটিয়াবলৈ ধৰিলে। নিগনিটোৰ উৎপাতত সিংহৰ কেঁচা টোপনি ভাগিল। সাৰ পাই সন্মুখত নিগনিটো দেখি সিংহৰ খুব খং উঠিল আৰু থাপ মাৰি নিগনিটো ধৰি ক'বলৈ ধৰিলে, সামান্য নিগনি, তই মোৰ টোপনি ভাঙিবলৈ আহ, তোৰ ইমান হাঁহ। সিংহৰ কথা শুনি নিগনিৰ হুঁচ আহিল। হাই, কি সৰ্বনাশ কাম কৰিলে সি! সি ভয়তে কঁপি কঁপি ক'বলৈ ধৰিলে, মোক ক্ষমা কৰক মহাৰাজ, মই নাজানিহে আপোনাক কষ্ট দিলোঁ। আপুনি যদি মোৰ দুখ ক্ষমা কৰি এৰি দিয়ে, এদিন নহয় এদিন মই আপোনাৰ উপকাৰ কৰিম। নিগনিৰ কাকুতি মিনতি শুনি সিংহৰ মন কোমলিল। সি ডাঙৰকৈ হাঁহি ক'লে, হেৰ, তইনো মোৰ কি উপকাৰ কৰিবি, সামান্য নিগনি এটা তই। বাৰু যাহ, আজিলৈ তোক এৰি দিলোঁ, আৰু যদি কেতিয়াবা তই এনে কাম কৰ তেতিয়া কিন্তু কথা বেয়া হ'ব। যাহ, এতিয়াই মোৰ ওচৰৰ পৰা আঁতৰ হ। তাৰ পাছত নিগনি তাৰ পৰা আঁতৰ হ'ল। এনেদৰেই বহুদিন পাৰ হ'ল। এদিনাখন সিংহই হাবিৰ মাজে মাজে চিকাৰ বিচাৰি গৈ গৈ নিজেই চিকাৰীৰ জালত পৰিল। সিংহই নিজকে চিকাৰীৰ জালৰ পৰা মুক্ত কৰিবলৈ যথেষ্ট চেষ্টা কৰিলে, কিন্তু সি জালৰ এডাল ৰছীও ছিঙিব নোৱাৰিলে। তেনেদৰে জালত সোমাই থাকি তাৰ খঙো উঠিছিল। খঙতে সি গুজৰিবলৈ ধৰিলে। সিংহৰ গুজৰণিত গোটেই হাবিখনতে কঁপনি উঠিল। তেনেতে সিংহটোৰ গুজৰণি নিগনিটোৱেও শুনিবলৈ পালে। সি তৎক্ষণাৎ তাৰ গাতৰ পৰা ওলাই আহি দেখিলে যে সিংহ জালত সোমাই লৰচৰ কৰিব নোৱাৰাকৈ পৰি আছে। সি লৰালৰিকৈ সিংহৰ ওচৰলৈ আহি ক'লেহি, মহাৰাজ, আপুনি একেবাৰে চিন্তা নকৰিব, মই এতিয়াই আপোনাক জালৰ পৰা মুক্ত কৰিম। নিগনিৰ কথা শুনি সিংহৰ খং বাঢ়িলহে আৰু গুজৰি গুমৰি ক'লে, হেৰ মূৰ্খ নিগনি, তোৰ দৰে সামান্য প্ৰাণী এটাইনো মোক কেনেকৈ মুক্ত কৰিবি, আঁতৰ হ মোৰ সন্মুখৰ পৰা। সিংহৰ কথা শুনি নিগনিয়ে ক'লে, কিয়নো মিছাকৈ খং কৰিছে মহাৰাজ, চাবচোন মই এতিয়াই কেনেকৈ জালৰ ৰছীবোৰ কুটি কুটি আপোনাক মুক্ত কৰিম। এইবুলি নিগনিয়ে সিংহৰ কথালৈ কেৰেপ নকৰি জালৰ ৰছীবোৰ কুটিবলৈ ধৰিলে। এইদৰে কুটি কুটি নিগনিয়ে জালখনৰ ৰছীবোৰ ছিঙি পেলালে। তাৰ পিছত সি সিংহক ক'লে, মহাৰাজ, এতিয়া আপুনি উঠি আহক। সিংহই নিগনিয়ে কোৱামতে গাটো দাঙি চাই দেখে যে সি দেখোন সঁচা সঁচিকৈ ওলাই আহিব পাৰিছে। জালৰ পৰা মুক্তি পাই সিংহই নিগনিক ধন্যবাদ জনাই ক'লে, ধন্যবাদ নিগনি ভাই, মই তোক সামান্য প্ৰাণী বুলি উপলুঙা কৰিছিলোঁ, কিন্তু আজি তইহে মোৰ প্ৰাণ বচালি। সিংহৰ কথা শুনি নিগনিয়ে ক'লে, মহাৰাজ, এদিনাখন আপুনি মোৰ জীৱন দান কৰিছিল আৰু আজি মই আপোনাক জীৱন দান দিলোঁ। সেইদিনাৰে পৰা দুয়োৰে মাজত বন্ধুত্ব স্থাপন হ'ল। গতিকে আমি সাধুটোৰ পৰা এয়াই বুজিলোঁ, সৰু কেতিয়াবা ডাঙৰৰ উপকাৰত আহিব পাৰে।